চক, ইয়াত ভৌগোলিক এলেকা যদি আপোনালোকে চায়, ইয়াৰ কোনোদিনে কোনো কাৰণতে ইয়াত মানে যিমানে যি নহওক মানে ছাব্বিছত বাদ দিয়ক, একত্ৰিছত বাদ দিয়ক, 200-300 বছৰৰ পিছতো ইয়াত বাংলাদেশৰ মূলৰ কোনোবা ইয়াত মুখ্যমন্ত্ৰী হোৱা বা অন্য কোনোবা মুখ্যমন্ত্ৰী হোৱা বা চৰকাৰ হোৱা এইবোৰ তেওঁলোকে পাহৰি যোৱাই ভাল। মই আশীৰ্বাদ কৰিছোঁ ৰূপজ্যোতি কুৰ্মীয়ে, এইটো কেতিয়াও নহয়। ইয়াত অসমৰ অসমীয়া মূলৰে আৰু এজন হিন্দু মূলৰে লোকে ইয়াত সদায় মুখ্যমন্ত্ৰী হৈয়ে থাকিব অসমত, সেইটো বৰ ডাঙৰ কথা নহয়, মানে তেওঁ আল্টিমেটলি ছাপৰ্টে কৰিছে। বৰা ডাঙৰীয়াৰ কি হৈছে নাজানো, বৰা ডাঙৰীয়াৰ খালি সমতা চকী এইবোৰ লোভত গৈ তেখেতে এটা এটাকৈ নিৰ্বাচন হাৰি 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 শেহতীয়াকৈ এই নিৰ্বাচনতো তেখেতৰ যেতিয়া পৰাজয় হ'ব তেখেতৰ ৰাজনৈতিক জীৱন শেষ। অৰ্থাৎ ক'ৰবাত অসমীয়া মূলৰ লোকৰ কথা যোনে চিন্তা কেতিয়াবা ভৱিষ্যতে নকৰিব, বৰা ডাঙৰীয়াৰ দৰে গতি হ'ব, যিটো আজি কংগ্ৰেছ দলৰ আজি অসমীয়া মূল বা অসমীয়া খিলঞ্জীয়া লোকৰ কথা চিন্তা নকৰি ক'ৰবাত বাহিৰৰ লোকৰ কথা চিন্তা কৰাৰ কাৰণে কংগ্ৰেছ দলৰ আজি এইটো দেখা হৈছে।